মোক চান্দিনী ওরফে মাজনী ওরফে জুরির লগত নিলাম গতাই দিয়ক কি তার মানে তুমি কব খুজিছা মই তোমাক ধোকা দিব খুজিছো কি কোন বিছে কোনাই মোর উপর তোমার এইজনী আমার সোয়ালি নহয় হেরি আমার এজনীয়ে সোয়ালি নে কোনোবা হতিনীর বেটি রাম খালি নিজর ট্রেকত লৈ যাবা যুদ্ধ বুলি কলে যে মারপিট করব লাগিব নাকি এক্সাম্পল বিজনেসও তুমি যুদ্ধ বুলিয়ে ধরাছুন আর একটা কথা বুঝিছা আমি যেতিয়া এনেকুৱা বিজনেসত আহিম তুমি স্কুটারখন পলাব পৰাকৈ নতুবা ঘৰৰ ফালে যাব পৰা ৰাস্তাৰ ফালে মোক পাই থবা কেনেকুৱা কৰিব মানুহটোৱে যুদ্ধ মৰা পলুৱা আরে বিজনেসে কৰিছো বিজনেসটোকে এবোৰ কৰ পৰা আহিব আমি গাড়ীবোৰে বহুত হৰ্ণ মাৰি যায় দেই ৰ ৰ ৰ ৰ আরে দুদিনমানৰ পিছত কুটি পটি হৈ আছো এই ৰাস্তা হাইৱে কিনি লওঁ গম পাব অকলে গাড়ী চলাম ঘৰ হ'ব 10 তলাৰ গাড়ীও হ'ব কমেও 10খন বাপৰে ভাবিয়ে বেলেগ লাগি গৈছে দেই লাইফটো যে কি হৈ যাব তেতিয়াতো ছোৱালীবোৰো মোৰ লগত বিয়া হ'বলৈ লাইফ লাগি যাব This is not fair, Ambani. Yes, yes. Definitely coming. No. Papri pap aku papi tumak lok mabor karane enki khechin ar tumar logot mane ki ba outing ot jai. Excuse me. Pratham kotha hol kun mun email level tumar ei kolita. Call me sir. Sir. Sir, sir. Kolita. তোমাৰ নিচিনা পুলিচ চাকৰিয়ালে যিমানখিনি দৰমহা পায় মই মোৰ ঘৰৰ লগোৱা লিক্সক মান্থলি সিমান টকা দি আছো আচ্ছা অ'কে কোন কোন আহিছে মোক খেদি হে গায়ত্ৰী বৰ্ষা গীতাৱলী এইগিলাখান আছে অসমৰ কেইগৰাকীক মই মেনেজ কৰি ল'ম নো প্ৰব্লেম মুম্বাইৰ পৰা আহিছে মুম্বাইৰ পৰা আহিছে অঁ প্ৰিয়ংকা সোণালী আৰু কিবা যে কি লিঅনিয়া হাতো আছে মোৰ দুখ এটা দিছে মাধুৰিমা মলয়া ইনু গোটেইখিনি আহিছে পলাব লাগে আচ্ছা মোৰ ড্ৰাইভাৰ কসম হাপিত্রী ঢুকুন নাহিল রুমুতো তালা মারা খানাত গেল নাকি আমার অফিসর হে কেতা মানুষ দেখছো নয় জানো মাইকি পুলিশটো হাতর পত্রি সম্পত্তি হে হেনকি লসি তেরি বর বয়াই লাগে তাক লেগি হ্যালো মিস্টার কলিতা কি চিন্তা করি আছো এই কোনোবা গাড়ীয়ে মহতিয়াই থৈ যাব এ নাহে কাকতি দা এনাই চিন্তা কৰি আছো বাহ পুলিচ ডিপাৰ্টমেণ্টে ডিউটিৰ সময়ত তহঁতক চিন্তা কৰিবলৈ সুবিধা দিছে ঠিকে আছে কোনে জানে দুদিন পিছত তহঁতৰে মাজৰ কোনোবা এজন চিন্তাবিদ হৈ ওলাব দাৰ্শনিক হৈ ওলাব তই যদি তেনেকুৱা হ তোক আমাৰ মাতি কিমান ভাল লাগিব হেল্ল' কলিতা দাৰ্শনিক মা কচম কাকতি দা আপুনিও যি কি কথা কৈ নহয় মই ভাড়াঘৰৰ সাবিত্ৰীৰ কথা কৈছো মানুহজনীৰ বিৰাট দুখ বুকুৰ ভিতৰত ৰাখি থৈছি খুলি কব নোৱাৰে সেইটো কথাকে মই চিন্তা কৰি আছো হয় নেকি তই এতিয়া সাবিত্ৰীৰ বুকুৰ মাজত থকা দুখবিলাক উলিয়াই আনিবি বেটা এই গিৰিয়েক বাপেৰক চিনি পোৱা নাই আইচা দম দিব নহয় এ বাদ দিয়া হে দম এই কলিতা পুলিচে কাকো হৈ নকৰে এতিয়া গোটেই হিৰ হৈ দেখুৱাইছ যেতিয়া দম দিছিল তেতিয়া গোটেই মানুহবিলাক গোটাই এটা সংগঠন খুলিছিলি হাতীমুৰিয়াক দম দিবলৈ পঠিয়াইছিলি
সাবিত্ৰীর দুখত হিরো সত্যবন তার সেহেরস স্কুটার চলা বাহাত দেখিছি না পাপ্প স্কি স্পিডত গেছি ও কাকুতিদা হেখান আমার মুনু স্কুটার নয় হয় হয় এইখন স্কুটারকে সকলে হাইছিলে এটা কি স্পিডত গেছে দেখিছ দেখি মোর বুকু ফুলি গেছে গুটাম সিং যাও পারে হেতু পিছপেলে হেতু আমার সাবিত্রীর মতাতো নয় হয় ঠিকই দেখিছো কিন্তু ইমান স্পিডত কর পড়া আহিল নে কোটি টাকার ধান্দাত থাকতে স্পিড কমাবই পাহরিলে এ বাদ দে জুনে জি করে করি দাও মই অফিসলে যাও অফিস পাওতে 12 বাজিব আর অফিসতো 12 বাজিব এ আহো দে মা কসম আমার মুন আর এই সাবিত্রীর মতাতো দৃষ্টি ইমান কে হল এটা ইনভেস্টিগেশন করে চাব লাগব ছে সাবিত্রী জনীবা কত গেলাক আজিকালি নেদেখাই হলো আজিকালি চৰকাৰে চেনী দাম কমাই দিলে নহয় এই চুগাৰ টুগাৰ নহয় বুঢ়া লৰা বিয়া পতা নপতা চবেই খাব পাৰে Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডয়েল আগবঢ়াইছে ছুপাৰ ভেচমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেচমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা বিবেল চো কিচমিচ পেলেটেলো অটল অটো গুড নাইট ফাষ্ট গাৰ্ড কঢ়াইছে ধ্যান হটানে ৱালে মচ্ছৰো কো কৰে ফতং সে ফুৰ আনৱান্টেড 21 ডেজ চকী অৰ নাথিং ভি ৱাছ ৱাইলষ্টন কোট বি ফৰ বি টেক্স টিভিএছ এক্সেল 100 আইডিয়া 4G প্ৰেছলেছ প্ৰেছাৰ কুকাৰ এয়াৰটেল ইণ্ডিয়াছ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হিমালয় ময়শ্চৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বজাৰ মুথুট ফাইনান্স আৰু নিহাৰ জেচমিন ব্যৱসায়টো কি সঁচা কথা কওক মই জানিব লাগিব নহয় তোমাক কোৱা নাই জানো ফল খাবা গছ কিয় বিচাৰিছা ফলকেইটা কত খাবলে এতিয়া ফল খামকে থাকি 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 লাষ্টত তিতা কেৰেলা খাবলগীয়া হয় বুলিহে মোৰ ভয় লাগিছে আৰু এটা কথা কওক দে বিজনেছটো কি এতিয়াই কওক ৰাম তোমাৰ পৰা উপায় নাই আৰু এই 5,000 টকা লোৱা হ'ব ফল পাইছা ফল এইটো কলো নহয় কুটিত ঘটিম বুলি ভবা মানুহটোক 5,000 টকা দিছে এই হ'ব নহয় ঠিক আছে এই 2,000 ৰাখা মুঠতে একো নাজানো বুলি ক'বা হ'ব যোৱা আৰে কি হৈছে এইবোৰ একো ধৰিব পৰা নাই আৰু দেই টকা 15,000 দি থৈ গুচি গ'ল যে আৰে লোকে বিজনেছ কৰে কোটি টকা ধাৰত বুৰ গৈ থাকিলেও আৰামচে ছোৱালীৰ লগত ফটো তুলি ঘূৰি ফুৰে মালিয়াৰ কথা কৈছোঁ আমাৰ আকৌ আজি ষ্টাৰ্ট কৰিবলৈ লৈ পলাই ঘূৰি ফুৰিবলগীয়া হৈছে কি হ'ব মই একো ধৰিব পৰা নাই আৰু কোটি টকা কৰিব নোৱাৰিলে লাজ পাম আৰু মাহঁতৰ আগত মানুহৰ মন ঘোড়া ঘোড়াক বান্ধি রাখব পারি কিন্তু মানুহৰ মন বান্ধি রাখব নোৱাৰি এই বয়া না পিহিগলাখন কথা বাদ দি তামোল এখন দিছোন বয়া নাপি দে মুখে দি আনা কিবা ক গেল মন চন ভাল নহয় আনাই মুখে দি কিবা ওলাই গেছি বুঝছা আজি গাটো ভাল নহয় মনটো বয়া লাগি আছে ডিউটি চিউটি নকৰো আর ঘরকে যাও যি হয় হব নব ও নব অ বোলো আছেনে
নভু চাগে এতিয়া মোক অলপ ভাল পোৱা হৈছে। হে প্ৰভু, কিবা এটা কৰিবা নব। আপুনি ৰমা মা সেইকাৰণে ভয় খাইছা? ভয় নেখাবা ৰবা, মই তোমাৰ কাৰণে কিবা এটা আনিছো, এক মিনিট। ছোৱালী যদি ইমান সৰু, কাপোৰ পিন্ধিছে একেবাৰে ডাঙৰ ছোৱালীৰ দৰে। এয়া লো ললিপপ খোৱা। ললিপপ? দেখিছা, ললিপপ খুৱাই মোক ভুলাবলৈ আহিছে। কি ঠিক, ললিপপত যদি কিবা যাদু কৰি দিছে? নালাগে নালাগে দেই, মই এয়া ললিপপ ছলিপপ নাখাওঁ। কিয় ইমানকে ভয় খাইছা পাই? তুমি ললিপপ নোখোৱা, এটা কাম কৰিম দিয়া, কালি মই আহোঁতে বিংগো তেৰে মেৰে লৈ আনিম, তুমি খাবা দেই। মই এইবোৰ বস্তু নাখাওঁ দেই, মই একো নাখাওঁ। অমা, কি হ'লনো? কি নহয় মানে, একেবাৰে অকণমানি ছোৱালী যে মোক দেখা পাই ভয় খাইছে, ললিপপ নেখায় বোলে। ললিপপ নেখায়? ললিপপটো নাখাবই, ললিপপ খাবলৈ তাই কিবা সৰু ছোৱালী নেকি? ললিপপ নেখায়। মই আকৌ আজিহে গম পালো, কাইলৈ মই তোমাৰ কাৰণে বিংগো তেৰে মেৰে লৈ আনিম দেই, তুমি খাবা। টিকলি, কিমান ক্লাছত পঢ়া? মা, সৰু হৈ আছে যে সেইকাৰণে অনবৰত মামা কৈ থাকে। হেৰা হাতীমুৰীয়া, তাই সৰু ছোৱালী হৈ থকা নাই, বুজা নাই? তাইক বিয়া দিলো, ল'ৰা মুম্বাইত থাকে। অনব, এইটো কিন্তু আপোনাকে বৰ বেয়া কাম কৰিছে দেই, ইমান সৰু ছোৱালী আৰু তাকো 18 বছৰ নহওঁতে আপোনাকে বিয়া পাতি দিছে। পুলিচে গম পালে ধৰি লৈ যাব কিন্তু আপোনালোকক। এইটো কিন্তু ইয়াৰ পৰা খেদা দেই, মোৰ কিন্তু মূৰটো গৰম উঠি গৈছে। হাতীমুৰীয়া, তুমি ইয়াৰ পৰা যোৱাচোন, পুলিচ চৰকাৰ এইবিলাকৰ বিনামূলীয়া বিজ্ঞাপন মোক শুনাই থাকিব নালাগে। ইয়াৰ পৰা যোৱা, তুমি দেখাতহে এনেকুৱা দেখিছা, বয়সত তোমাতকে ডাঙৰে হব তাই, দেখাতহে সৰু। হয়, নব, মোৰ ভুল হৈ গৈছিল, মোক মাফ কৰি দিব দেই। নব, শুনকচোন, কথা এটা আছে, সৰুতে পলিও খোৱা নাছিল নেকি? ভণ্টি, মানে বাইদেউ, চিন্তা নকৰিব, সৰুতে আপুনি যি নেখালে নাই, কিন্তু এতিয়া মই আছো নহয়, মই আপোনাক এক্সাৰচাইজ শিকাই দিম, আপুনি মোতকে সকল হৈ যাব, বুঝিছে? খাওক, নালাগে, মই খাম। হয়তো মই ইমান শকত আৱত মদগজ মানুহজনীৰ ছোৱালীজনী ইমান পয়া লগা কেলে হ'ল বাৰু? জানো পাই, অৱশ্যে থানাৰ পৰা ছুটি লৈ গৈছিলো। মা কচম, এবাৰটো মোক কব লাগে, মই কিমান টেনচনত আছো। হঠাতে সিদ্ধান্ত ললো, মোৰ অৱশ্যে গাটো ভালে নাই। গা ভাল নাছিল যে ডিউটিত যাব নালাগিছিল, মেডিকেল লীভ ল'ব লাগে, খবৰদাৰ। আৰু গা বেয়া হ'লে কিন্তু তুমি ডিউটিক নাযাবা, মোৰ মনটো বেয়া লাগে ন তোমাৰ গা পা বেয়া হ'লে। এ কলিতা, আহিলে, আজিকালি নেদেখাই হ'লো। অ'ৰা, বুজিছে, আজিকালি চৰকাৰে চেনীৰ দাম কমাই দিলে নহয়, এই চুগাৰ টুগাৰ নহয়, বুঢ়া ল'ৰা বিয়া পতা নপতা চবেই খাব পাৰে। পিছে হেৰি নহয়, ঘৰৰ শ্ৰীমতীয়ে ফোন কৰিছে নাই, ল'ৰা ছোৱালীকেইটা ভাল নাই, আহিবলগীয়াটো। পাহৰিলে? পাহৰিবই দিয়কচোন, মহানগৰৰ বৰষুণত তিতিবলৈ পাইছে, চেনি চেলেকিবলৈ পাইছে। এই আপোনালোকে কি কৈছে মই আকৌ ধৰিব পৰা নাই, মইতো চেনি নাখাওঁৱেই, আৰু বৰিয়ান দিলেতো ভিজবেই লাগিব। মই গৈ থাকোঁ নেকি, আমাৰ এখেতে আকৌ ৰৈ থাকিব পাৰে, আপোনালোক ৰ'ব দেই, যাওঁ, বাই বাই। কলিতা বুলি, আপুনি ইচ্ছা কৰিলে পাৰ্টি এটা দিব পাৰে,
ও কলিতা মানিছো দেই আমাকো চেৰাই গল হৰি কলিতা ও আমাকো টাইম পাছ কৰিবলৈ কিবা এটা সুবিধা দিও এ এনে বেকার হৈ ঘূৰি ফুৰিছো লিলিলি পুপু লিলিলি পুপু মা কচন কি লিলিলি পুপু পাপা কৰি আছে আপনা লোকৰ মা আকো কথা ধৰিবই পৰা নাই আপনা লোকৰ কথা বুজবা লাগে আলি মোক এখন নতুন অভিযান লাগিব মই যাও মোৰ এনে মাথাটো গৰম হৈ আছে লিলিলি পুপু এ দেখি দে না নজনা ভাও ধৰিছে কলিতা হ কলিতাক আমি বুজাব লাগিব যদি নুবুজে গাঁৱৰ ঘৈণীয়েকক খবৰটো দিব লাগিব কি বুলি ভাবিছে এনেকুৱা কৈ থাকিব হেৰা আমাৰ চকুৰ আগতে দেখিছেনে কিমান দূৰ আগবাঢ়ি গ'ল সহ্য কৰা নহ'ব দেই কি মই বলিয়া তাৰমানে মই বলিয়া হেৰি আপোনাক চাই আছো ঘৰৰ পৰা দা এখন লৈ আহোঁ তাৰপিছত বলিয়া কোন প্ৰমাণ হৈ যাব মিউজিক ইজ মাই চোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত মিছেছ কাকতীয়া দেখোন আমাক ইয়াত বহুৱাই থৈ নোলোৱাই হ'ল কিবা চাহ নাস্তা বনাইছে হবলা কি হল কিবা চাহ নাস্তা বনাইছে হেৰি সেইদিনা যে কুকুৰ মৰা মাৰিৰে মৰিয়াই মাৰিব খুজিছিল পাহৰি গল নেকি আজিও আকৌ তেনেকুৱা কিবা চিন্তা কৰি থকা নাইতো এ কেলেলৈ তেনেকে কথাবোৰ ভাবিছে মই দেখোন কৈছো কিবা শান্তিমূলক কথা এটা আলোচনা কৰিম বুলি কত বোমা বাৰু ফুটি থাকে গুলিয়াই মানুহ মাৰে তথাপিও দেখোন শান্তি আলোচনা হৈয়ে থাকে বিশেষ কাকতীয়া বা সেই শান্তি আলোচনাৰ কথাটো বুজি পাইছেনে নাই আহিছে আহিছে বেয়া নাপাব দেই মই মানে সেই পাকঘৰটো একেবাৰে ধুই মেলি সামৰি থৈ আহিছো আচ্ছা কওকচোন আপোনালোকে কি খাব একো নাখাওঁ যদি হেৰি মই আপোনালোকে খোৱাৰ কথা সোধা নাই কি ক'বলৈ আহিছিলে সেইটো কওক অঁ আচল কথাটো হ'ল মানে কাকতি আৰু মুনৰ কথাটো কি কাকতি আৰু মুনৰ কি কথা হেৰি চাওক এইবোৰ কথা নুলিয়াব আৰু দেই নহয় নহয় মিছেছ কাকতি আপুনি কথাটো অলপ ভুলকে বুজিছে ওচৰ চুবুৰীয়া হিচাপে আমি আপোনাৰ দুখৰ সমভাগী হৈছো নহয় মিছেছ কাকতি আমি মানে দুখত ভাগি পৰিছো আচ্ছা মোৰ হাতত কেইজনমান চিনাকি ডাক্তৰ আছে অঁ আমাৰ কেওঁত মাজে মাজে গৈ থাকে নহয় কেওঁতৰ মাজে মাজে উক দিয়েতো নহয়নে কেওঁ কি উক দিয়ে কিয় বলিয়ালি আকৌ বুজিছে মিছেছ কাকতি যিমানবোৰ বলিয়াৰ ডাক্তৰ আছে গোটেই ডাক্তৰবোৰ আমাৰ কেওঁতৰ ঘৰৰ মানুহৰ নিচিনা হেৰি বৰা আপুনি তাৰমানে মোক বলিয়া বুলি ক'লে মই বলিয়া আপোনাৰ চালা বংশ বলিয়া আপোনাৰ হাত পুৰুষ বলিয়া কি মোৰ হাত পুৰুষ বলিয়া অঁ হৰি কেওঁ আপুনি মোৰ হাত পুৰুষত ধৰিলে হে এ বাদ দিয়ক হে বলিয়াই বলিয়াৰ চাৰ্টিফিকেট দিব নালাগে অঁ মোৰ যদি সাত পুৰুষ বলিয়া আপোনাৰ আপোনাৰ চৈধ্য পুৰুষ বলিয়া আপোনাৰ লগত যি মানুহ থাকিব সিও বলিয়া হ'ব বলিয়া কি মই বলিয়া তাৰমানে মই বলিয়া হেৰি আপোনাক চাই আছো ঘৰৰ পৰা দা এখন লৈ আহোঁ তাৰপিছত বলিয়া কোন প্ৰমাণ হৈ যাব আপুনি ওলাই আহক আপুনি ওলাই আহক আপোনাক কাটি গুচ সেও কৰিম মিছেছ কাকতি আজি তেজৰ ৰৈ বৈ যাব চৰি চৰি কাকতি বলিয়া হল নহল সেইবোৰ জনাৰ মোৰ কোনো দৰকাৰ নাই কিন্তু এই কলিতা পুলিচক কৈ দিব বিয়া পতা মানুহ হৈ বিয়া কৰোৱা সেই দাৰোগাজনীৰ লগত লিলি লিলি পুপ পুপ বন্ধ কৰক দেখিলে গা বেচ বেজাই যায় আৰে লোকেল বুলিতো এটা কথা আছে ঐ কেওঁ তই মোক কাট হে গৈ আছো ৰ টুকুৰ দুচাও কৰিম বাপেকে মুঠতে গোটেইখন বলিয়া হৈছে তেওঁলোকে আকৌ শান্তি আলোচনা কৰে মোৰ লগত কি কৈ থৈ গ'ল কলিতাৰ কথা হাবিলদাৰৰ লগত প্ৰেম অ এইটো দেখোন নতুন খবৰ মোনহঁতে কি কয় লেটেষ্ট আপডেট সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ
পাওয়ার্ড বাই শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেইন আর সহযোগ করেছে প্রাইম মাস্টার অয়েল আগবহালে সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেল সো কিসমিস পেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতং সে ফুর আনওয়ান্টেড 21 ডেজ চকি অর নথিং ভি ওয়াশ ওয়াইলস্টোন কোট বি ফর বি ট্যাক্স টিভিএস এক্সএল 100 আইডিয়া 4G প্রেসলেস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স আর নিহার জেসমিন।